নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজ্য কপাই যোৱা এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্তক লৈ ডাঙৰ খবৰ। হঠাৎ লেহেমীয়া গতিত চলিছে এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত। কেনেদৰে চলিছে এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত? জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনা সন্দৰ্ভত ডাঙৰ খবৰ। হঠাৎ গুৱাহাটীৰ পৰা পুনৰ নগাঁৱত উপস্থিত হৈছে চাৰিজনীয়া এটা চি বি আইৰ দল। নগাঁও আৱৰ্ত ভৱনত উপস্থিত হৈছে এই চি বি আইৰ দলটো। উল্লেখযোগ্য যে পূৰ্বৰে পৰা নগাঁৱত বাখৰ পাতি আছে 12জনীয়া চি বি আইৰ এটা দল। এই মুহূৰ্তত প্ৰশ্ন উত্থাপন হৈছে, হঠাৎ লেহেমীয়া গতিত আগবাঢ়িছে নেকি ৰাজ্য কপাই যোৱা এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত? পৰৱৰ্তী খবৰ, আজি পুৱাৰে পৰা পশ্চিমবংগত অনুষ্ঠিত হৈছে পঞ্চায়ত নিৰ্বাচনৰ ভোটগ্ৰহণ। আৰু পশ্চিমবংগত পঞ্চায়ত নিৰ্বাচনৰ ভোটগ্ৰহণত ভয়ানক নিৰ্বাচনী হিংসা। নিৰ্বাচন কেন্দ্ৰিক হিংসাত এই পৰ্যন্ত 9জন লোকৰ মৃত্যু হৈছে পশ্চিমবংগত। পশ্চিমবংগত ভয়ানক নিৰ্বাচনী হিংসা। ভোটগ্ৰহণৰ সময়তে জ্বলাই দিলে বেলট বাকচ। নিৰ্বাচন কেন্দ্ৰিক হিংসাত এই পৰ্যন্ত 9জন লোকৰ মৃত্যু হৈছে চুবুৰীয়া ৰাজ্য পশ্চিমবংগত। পঞ্চায়ত নিৰ্বাচনত ভয়ানক নিৰ্বাচনী হিংসা পশ্চিমবংগত। ভোট কেন্দ্ৰ জ্বলাই দিছে একাংশ দুৰ্বৃত্তই। ৰাজ্যখনৰ কোচবিহাৰকে ধৰি বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰত হিংসাত্মক পৰিস্থিতি। আৰু এই সন্দৰ্ভত নিৰ্বাচনক লৈ সষ্টম হৈ আছে আৰক্ষী প্ৰশাসন। তাৰ পিছতো নিৰ্বাচনক লৈ অশান্ত হৈ পৰিছে অসমৰ চুবুৰীয়া ৰাজ্য পশ্চিমবংগ। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা। ৰাজ্যত বৃদ্ধি পাইছে আল্ট্ৰাবাছৰ অতুপালি। এইবাৰ বৰপেটা ৰোডত আল্ট্ৰাবাছে মহতিয়াই নিলে 2 বন্ধুক, যাৰ পৰিপ্ৰেক্ষিতত থিতাতে মৃত্যু হয় মনোৱাৰ আৰু আবেদ নামৰ দুগৰাকী যুৱকৰ। এইবাৰ আল্ট্ৰাবাছে প্ৰাণ ল'লে 2 বন্ধুৰ। বৰপেটা ৰোডত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা আৰু থিতাতে নিহত হৈছে মনোৱাৰ আলী আৰু আবেদ আলী নামৰ দুগৰাকী যুৱক। বৰপেটাৰ পৰা গুৱাহাটী অভিমুখী দ্ৰুতবেগী বাছখনে প্ৰাণ ল'লে 2 বন্ধুৰ। ঘটনাস্থলীতে মৃত্যু হয় মনোৱাৰ আৰু আবেদৰ। উল্লেখযোগ্য যে 2 বন্ধু অহা পালচাৰ বাইকখনক মহতিয়াই নিছিল বাছখনে, যাৰ পৰিপ্ৰেক্ষিতত থিতাতে মৃত্যু হয় 2 বন্ধুৰ। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, দেশৰ ৰাজনীতিত তোলপাল লগোৱা এক খবৰ। দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ কোটি কোটি টকাৰ সম্পত্তি জব্দ ইডিৰ। মনীষ সিসোদিয়াসহ আন কেইবাজনো অভিযুক্তৰ 52 কোটি টকাৰ সম্পত্তি জব্দ কৰিলে ইডিয়ে। দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ কোটি কোটি টকাৰ সম্পত্তি জব্দ কৰিলে ইডিয়ে। মনীষ সিসোদিয়াৰ পত্নীৰ বেংক একাউণ্টৰ পৰাও লাখ লাখ টকা জব্দ ইডিত। দিল্লীৰ বৃহৎ সুৰা কেলেংকাৰীক লৈ অভিযান চলাইছিল ইডিয়ে। আৰু মনীষ সিসোদিয়াসহ আন কেইবাজনো অভিযুক্তৰ 52 কোটি টকাৰ সম্পত্তি জব্দ ইডিৰ। উল্লেখযোগ্য যে দিল্লীৰ প্ৰসিদ্ধ ব্যৱসায়ী দীনেশ আৰোৰাক গ্ৰেপ্তাৰ কৰাৰ পিছতেই কঠোৰ হৈ পৰিছে ইডি। আৰু ব্যৱসায়ী দীনেশ আৰোৰাৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক আছিল মনীষ সিসোদিয়াৰ। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী। আগন্তুক 5 দিনত ৰাজ্যত হ'ব ধাৰাসাৰ বৰষুণ। আৰু এই সন্দৰ্ভত বতৰ বিজ্ঞান কেন্দ্ৰ ৰাজ্যত জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট। ৰাজ্যৰ কোন জিলাত ধাৰাসাৰ বৰষুণ হ'ব চাওঁ আহক। ৰাজ্যত পূৰ্বতকৈ অধিক ভয়ংকৰ ৰূপ ল'ব বতৰে। আগন্তুক 5 দিনত প্ৰবল বৃষ্টিপাতৰ আশংকা ৰাজ্যত। বতৰ বিজ্ঞান কেন্দ্ৰই এই সন্দৰ্ভত ৰাজ্যত জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট। ৰাজ্যৰ কোন জিলাত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে চাওঁ আহক। ধেমাজি, লখিমপুৰ আৰু বিশ্বনাথত ধাৰাসাৰ বৃষ্টিপাতৰ সম্ভাৱনা আছে। লগতে তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, মাজুলী, যোৰহাট, গোলাঘাট, কাৰ্বি আংলং, শোণিতপুৰ, ডিমা হাছাও, পশ্চিম কাৰ্বি আংলং, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ, মৰিগাঁও, দৰং, কামৰূপ, বৰপেটা, বঙাইগাঁও, চিৰাং, কোকৰাঝাৰ, বাক্সা, ধুবুৰী আদি জিলাত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই ভয়ংকৰ তথ্য। পৰৱৰ্তী খবৰ, অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাত বিফল হোৱা প্ৰাৰ্থীয়ে কেতিয়া ঘূৰাই পাব আবেদনৰ ধন?
এই সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য। অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাত বিফল হোৱা প্ৰাৰ্থীয়ে কেতিয়া ঘূৰাই পাব আবেদনৰ ধন। মাচুল ঘূৰাই দিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য। তেওঁ মন্তব্য কৰি কয় যে অহা 10-15 দিনৰ ভিতৰত ৰাজ্যত দিয়া হ'ব 1000 নিবনুৱা যুৱক যুৱতীক নিযুক্তি, আৰু এই নিযুক্তিখিনি হোৱাৰ পাছতেই কিমান পৰীক্ষাৰ্থীয়ে ধন ঘূৰাই পাব সেয়া স্পষ্ট হ'ব। বহু পৰীক্ষাৰ্থীয়ে কৈছে টকা ঘূৰাই দিলে আমি নাপাম, কিয়নো একাংশ শিক্ষাৰ্থীয়ে চি এছ চিৰ জৰিয়তে আবেদন কৰিছিল আৰু মাচুল ঘূৰাই দিলে চি এছ চিয়ে লাভ কৰিব সেই ধন। এনে ক্ষেত্ৰত সেইসকল পৰীক্ষাৰ্থীয়ে পৰৱৰ্তী চৰকাৰী চাকৰিত বিনামূলীয়াকৈ আবেদন কৰিব পাৰিব। এই সন্দৰ্ভত চিন্তা চৰ্চা কৰি থকা বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, শিক্ষাৰ্থীসকলৰ বাবে ডাঙৰ খবৰ। 1,26,00,000 টকা ব্যয় সাপেক্ষে ৰাজ্যৰ 126টা সমষ্টিত শিক্ষাৰ্থীসকলৰ বাবে সাংস্কৃতিক বিভাগৰ বিশেষ কৰ্মশালা অনুষ্ঠিত হ'ব। আজি এই কথা জনাই ৰাজ্য চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই। ৰাজ্যৰ শিক্ষাৰ্থীক লৈ সাংস্কৃতিক বিভাগৰ বিশেষ কাৰ্যসূচী। সাংস্কৃতিক বিভাগে ৰাজ্যৰ 126টা সমষ্টিত অনুষ্ঠিত কৰিব বিশেষ কৰ্মশালা, যি কৰ্মশালা হ'ব নাটক, কবিতা, আবৃত্তি, সত্ৰীয়া নৃত্য আৰু ওজাপালি বিষয়ত। কৰ্মশালাত স্বাধীনতা সংগ্ৰামী লোকৰ জীৱনৰ ওপৰত মঞ্চস্থ কৰা হ'ব নাট, জনগোষ্ঠীয় নৃত্য গীতৰ ওপৰতো ধ্যান দিয়া হ'ব এই কৰ্মশালাত। প্ৰতিটো বিধানসভা সমষ্টিৰ 2টা স্থানত আয়োজন কৰা হ'ব এই বিশেষ কৰ্মশালা, আৰু উক্ত কৰ্মশালাত সমষ্টিৰ অন্তৰ্গত থকা শিল্পীসকলে ছাত্ৰ ছাত্ৰীসকলক দিব প্ৰশিক্ষণ। এই কৰ্মশালাত ষষ্ঠৰ পৰা 11 শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব পাৰিব। চৰকাৰী আৰু ব্যক্তিগত উভয় খণ্ডৰ বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে অংশ ল'ব পাৰিব এই কৰ্মশালাত। অহা 15 জুলাইৰ পৰা আৰম্ভ হ'ব এই বিশেষ কৰ্মশালা। আনহাতে ছেপ্টেম্বৰৰ পৰা ৰাজ্যত চৰকাৰীভাৱে আয়োজন কৰা হ'ব সংগীতৰ মহাৰণ। উল্লেখযোগ্য যে এই কৰ্মশালাৰ বাবে ৰাজ্য চৰকাৰে ব্যয় কৰিব 1,26,00,000 টকা, আৰু কৰ্মশালাৰ প্ৰত্যেক ভেনুত 50,000 টকাকৈ খৰচ হোৱাৰ লগতে প্ৰতিটো সমষ্টিত 2টাকৈ ভেনু থাকিব। সেই হিচাপত কৰ্মশালাৰ বাবদ এটা সমষ্টিত খৰচ হ'ব 1,00,000 টকা। এক সংবাদমেলত এই কথা জনালে ৰাজ্যৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই। পৰৱৰ্তী খবৰ, হিমন্ত চৰকাৰৰ দিনত ৰাজ্যত সংঘটিত হৈছে আন এক নাভূত নাশ্ৰুত কাণ্ড। মাত্ৰ 2,000 টকাৰ বাবেই চৰকাৰী কাৰ্যালয় ৰূপান্তৰিত কৰিলে বিবাহ ভৱনলৈ। এইবাৰ ধুবুৰী জিলা পৰিষদৰ কাৰ্যালয় ভাড়ালৈ দিলে বিয়াৰ বাবে। চৰকাৰৰ টকা নাই সেয়েহে বিয়াৰ বাবে ভাড়ালৈ দিলে চৰকাৰী কাৰ্যালয়। এইবাৰ ধুবুৰী জিলা পৰিষদৰ কাৰ্যালয় পৰিণত হ'ল বিবাহ ভৱনলৈ। মাত্ৰ 2,000 টকা ৰাজহ বঢ়াবলৈ চৰকাৰী কাৰ্যালয় কৰিলে বিবাহ ভৱন। জিলা পৰিষদৰ কাৰ্যবাহী বিষয়া বিশ্বজিৎ গোস্বামী আৰু সভাপতি আছাদুৰ ৰহমানৰ এই ভয়ংকৰ কাণ্ড। চৰকাৰী কাৰ্যালয়ত বিবাহৰ অভ্যৰ্থনা অনুষ্ঠান পতা কাৰ্যই চকু কপালত তুলিছে সকলোৰে। আৰু এই খবৰ পাই কাৰ্যালয়টোত উপস্থিত হৈছিল এটা সাংবাদিকৰ দল। বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকক আক্ৰমণ একাংশ দুৰ্বৃত্তৰ। বিয়াৰ মানুহে আক্ৰমণ কৰি ভাঙিলে কেমেৰা।